অসমত 26,000 গাঁৱৰ 64 লাখ পৰিয়ালে পাব বিশুদ্ধ খোৱা পানী বিশুদ্ধ পানী যোগানৰ লক্ষ্যৰে দেশত জল জীৱন মিছন ৰাজ্যত 25 লাখ পৰিয়ালে পালে বিশুদ্ধ পানী যোগানৰ টেপ 2024 চনৰ ভিতৰত 100% পৰিয়ালে পাব বিশুদ্ধ খোৱা পানী রাজ্যত নাথাকিব বিশুদ্ধ খোৱা পানীৰ অভাৱ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আশা সম্পূৰ্ণ সার্থকতাৰ দিশে ৰাজ্যত ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী যোগানৰ প্ৰধানমন্ত্ৰীয়ে কৰা ঘোষণাৰ পাছতেই 2024ক লক্ষ্য কৰি বৰ্তমান 25 লাখ পৰিয়ালৰ গৃহত জল জীৱন মিছন পানীৰ টেপ স্থাপন কৰা হ'ল আমাৰ 2024 চনৰ ভিতৰত 64 লাখ পৰিয়ালক কানেকচন দিয়াটো আমাৰ লক্ষ্য আৰু এতিয়ালৈকে আমি 25 লাখ অতিক্ৰম কৰিলোঁ মই ভাবোঁ যে এই দুই বছৰৰ ভিতৰত আমি সেই লক্ষ্যত উপনীত হ'ব পাৰিম 25 লাখ পৰিয়ালৰ গৃহত পানী যোগান ধৰাৰ পাছতে পানীৰ গুণগত মানদণ্ড বিশুদ্ধতাৰ পৰীক্ষা সমস্যা এইবোৰৰ বাবেও বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে জনস্বাস্থ্য কাৰিকৰী বিভাগে প্ৰতিখন গাঁৱৰ প্ৰতিটো পৰিয়ালৰ ঘৰলৈ গৈ ছাৰ্ভে কৰাৰ দায়িত্ব দিয়া হ'ব উপভোক্তা কমিটিক অসম গ্রামীণ জীবিকা অভিযানক আমি এই দায়িত্বটো দিছোঁ আৰু তেওঁলোকে আত্মসহায়ক গোট ফিঅ গ্রাম্য সংগঠন যিটো থাকে আৰু CLF তেওঁলোকৰ জৰিয়তে আৰু জীৱিকা সখী ইত্যাদি তেওঁলোকে একো এটা গ্ৰুপ বনাই লৈছে আৰু সেই গ্ৰুপবিলাকে গাঁৱে গাঁৱে কাম কৰিব এক সজাগতাৰ কাম কৰিব এক চেল্ফ হেল্প গ্ৰুপবিলাকে প্ৰত্যেকৰ ঘৰে ঘৰে গৈ ছাৰ্ভেৰ কাম কৰিব আৰু এক তেওঁলোকে ট্ৰেডিশ্যনেল ৱাটাৰ এণ্ড জল জীৱন মিছনৰ পানী দুইটাৰে গুণাগুণ টেষ্ট কৰি মানুহক বুজাব যে ট্ৰেডিশ্যনেল চ'ৰ্চত এই পানীটো ডিমাণ্ড বীজাণু আছে আৰু জল জীৱন মিছনৰ পানীটোত এনেকুৱা ধৰণৰ বিশুদ্ধতা আছে সেই ধৰণৰ টেষ্টবিলাকো এই চেলভেল গ্ৰুপবিলাকে কৰিব পানীৰ পৰা হোৱা বেমাৰ আজাৰ নিৰাময় হ'ব উন্নত হ'ব স্বাস্থ্যজনিত পানীৰ পৰা হোৱা বিভিন্ন সমস্যা জলদূত হিচাপে শিক্ষাৰ ব্যৱহাৰিক প্ৰজেক্ট হিচাপে বিজ্ঞান শাখাৰ ছাত্ৰ ছাত্ৰীয়ে পানীৰ ওপৰত বিভিন্ন সময়ত পৰীক্ষা নিৰীক্ষা কৰিবলৈ দিয়া হ'ব পানীৰ গুণাগুণ পৰীক্ষা আৰু স্কীমসমূহৰ গুণাগুণ পৰীক্ষা কৰিবৰ কাৰণে 9, 10, 11, 12ৰ ল'ৰা ছোৱালীখিনিক যিসকল অলপ অন্ততঃ বিজ্ঞান শিক্ষাৰ প্ৰতি আগ্ৰহী তেওঁলোকক আমি গৱেষণামূলক বা পৰীক্ষামূলক কাম কৰাৰ কাৰণে এডুকেশ্যনেল প্ৰজেক্ট হিচাপে কাম কৰাৰ কাৰণে সুবিধা কৰি দিম বিভিন্ন ঠাইলৈকে গৈ তাৰ পানীৰ চ'ৰ্চ লৈ তাত পানীৰ কোৱালিটি টেষ্ট কৰিব ট্ৰেডিশ্যনেল পানীৰ কোৱালিটি টেষ্ট কৰিব আৰু দুইটাৰ কম্পেয়াৰ দেখাব বা স্কীমসমূহত ক'ত কেনেকৈ ফিল্টাৰ হয় ক'ত কেনেকৈ কেমিকেল ইউজ হয় ক'ত কেনেকৈ ডজিং পাম্প ইউজ হয় এই গোটেই যিখিনি বিজ্ঞানৰ কথা সেই কথাখিনি গৈ তেওঁ তাত চাব জল জীৱন মিছনৰ লক্ষ্য তথা জনসাধাৰণৰ মাজত সজাগতাৰ বাবে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পৰা বুধবাৰে মুকলি কৰা হ'ল এটা থিম ছং বিভাগীয় অসম চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই শংকৰদেৱ কলাক্ষেত্ৰত মুকলি কৰে উক্ত কীৰ্তি লগতে মুকলি কৰা হয় আৰু এটা মোবাইল এপ মুকলি কৰা হয় জল জীৱন মিছনৰ এখন হাতপুথি প্ৰথম পৰ্যায়ত 25 লাখ পৰিয়ালৰ ঘৰত পানীৰ টেপ সংযোগ কৰাৰ পাছত এতিয়া 61 লাখ পৰিয়ালৰ ঘৰত জল জীৱন মিছনৰ টেপ সংযোগ কৰাৰ বাবে আগবাঢ়িছে জনস্বাস্থ্য কাৰিকৰী বিভাগ 2024 চনৰ ভিতৰত লক্ষ্যত উপনীত হ'বলৈ কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনা তৎপৰ অসম চৰকাৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগ আমাৰ 2024 চনৰ ভিতৰত 64 লাখ পৰিয়ালক কানেকচন দিয়াটো আমাৰ লক্ষ্য আৰু এতিয়ালৈকে আমি 25 লাখ অতিক্ৰম কৰিলোঁ মই ভাবোঁ যে এই দুই বছৰৰ ভিতৰত আমি সেই লক্ষ্যত উপনীত হ'ব পাৰিম কেমেৰাত সন্তোষ দাসৰ সহযোগত অনুপজ্যোতি নাথৰ ৰিপৰ্ট ঈশান নিউজ